বাইক আছে কেনকা লাগে বিকজ ব্রোকেন দিল ওকে কেনকা লাগিছে আজি হ্যাঁ ওকে কেনকা লাগিছে ক ক বাকী ৰেইনকোট থকাৰ কাৰণে আমিও এওঁলোকৰ লগতে জইন কৰি পিনে যাব পাৰিলোঁ হয় ৰাইডত। এখন হৈছে অৰুণাচল চেক গেট আৰু এখন ক্ৰছ হ'লে আমি ডাইৰেক্টলি এণ্টাৰ হৈ যাম অৰুণাচলত। চ' দাতা ৰোমিঙত লাগিব আৰু এতিয়া। এতিয়া আমি আহি পালোঁহি নাম ওৱান ৰিজৰ্ট। বাকী যিমানো ৰিজৰ্ট আছিলে ৰাস্তাত চব হাউচফুল হৈ আছে, এখনে অলপ খালী হৈ আছে। চ' এণ্ট্ৰি ফিজ 30 ৰুপিজ হয়, বাকী খোৱা বোৱা কৰিলে অলপ বেছি হ'ব। Okay.
So এতিয়া আমি রিজর্টখনৰ পৰা ওলাব লৈছো সো বহুত দিনৰ পিছত নদীত নামিলো কিন্তু ফিলিং হয় ন ফিলিংটো মই এক্সপ্রেস কৰিব পৰা নাই মানে অসম সো সাডেন চেঞ্জ অফ প্ল্যানস এতিয়া আমি গৈ আছো টুৱার্ডস পৰশ্ৰামকুণ্ড সো নাজানো কেটা বজাত পামগে বাট যদি দিন হৈ থাকে তো আপোনালোকক দেখাম So guys, second time আমি পৰশ্ৰামকুণ্ড চাব নাপালোঁ লাইক আন্ধাৰ হৈ গ'ল বাট এই ফটোজকেইটা তুলিব পাৰিলোঁ আৰু যেনে তেনে চাওক কেনেকুৱা লাগে পৰশ্ৰামকুণ্ড ৰাতি